G20 শীর্ষ সম্মিলনৰ সফল সমাপ্তিৰে গোটেই বিশ্বতে এতিয়া চৰ্চিত হৈ আছে ভাৰত। G20 সম্মিলনখন নতুন দিল্লীৰ শীৰ্ষ সম্মিলন বিভিন্ন দিশেৰে আচলতে চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ থাকিল আৰু সেয়া অৰ্থনৈতিক মজবুত কৰাই হওক বা নতুন অৰ্থনৈতিক বাট মুকলি কৰাই হওক বা বেপাৰ বাণিজ্যৰ বাট মুকলি কৰাই হওক বিভিন্ন দিশৰ পৰা এই G20 শীৰ্ষ সম্মিলন চৰ্চাত। আৰু আমাৰ দেশখন ভাৰতবৰ্ষ বিশেষকৈ অতিথি পৰায়ণতাৰ বাবে বিশ্ববিখ্যাত। আমি অতিথিক যিধরণে সেবা করো, শুশ্রূষা করো, যিধরণে আমি অতিথিক আদরু, গোটে বিশ্বত আমার নাম আছে এটা সুকিয়াকৈ। আর জানেনে, যিসকল G20 লিডার ভারতলৈ আহিলে, যিসকল নতুন দিল্লির শীর্ষ সম্মিলন যিসকল নেতায় ভাগ ললে, তেওঁলোকৰ বাবে প্রধানমন্ত্রী আগবঢ়ালে, ভারতে আগবঢ়ালে এটা বিশেষ উপহারৰ টোপোলা। এই উপহারৰ টোপোলাটোত কি কি আছে? এই উপহাৰৰ টোপোলাটোৱে এতিয়া বিশেষ চৰ্চা লাভ কৰিছে আৰু এই উপহাৰৰ টোপোলাটো কি ধৰণে সজোৱা হৈছে সেইখিনি কথা আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ। নমস্কাৰ, স্বাগতম, মই গীতাশ্ৰী। ভাৰতক সকলো দিশৰ পৰা এক প্ৰকাৰ প্ৰতিনিধিত্ব কৰিছে উপহাৰৰ এই টোপোলাটোৱে, যি উপহাৰৰ টোপোলা G20 নেতাসকলক আগবঢ়ালে দেশে। ভাৰতৰ বিভিন্ন চুকে কোণে থকা যিসমূহ বিশেষত্ব আছে বা একো একোটা অঞ্চলৰ যি বিশেষত্ব, সেই গোটেইখিনি ইয়াত সামৰি লোৱা হৈছে এই উপহাৰৰ টোপোলাটো। এক কথাত ক'বলৈ গ'লে, এই উপহাৰৰ টোপোলা হৈছে ভাৰতৰ বিভিন্ন ঠাইৰ এটা পৰিচয় দাঙি ধৰা এটা প্ৰতীক। আৰু এই উপহাৰৰ টোপোলাৰে এতিয়া বিশেষকৈ চৰ্চিত হৈ পৰিছে চাৰিওফালে আমাৰ দেশখন। এতিয়া এই উপহাৰৰ টোপোলাত কি কি আছে সেই বিষয়টোলৈ আহিছোঁ। উপহাৰৰ টোপোলা প্ৰথমে আপোনালোকক এখন ছবি দেখুৱাইছোঁ। এয়া এটা কাঠৰ বাকচ, এটা চন্দুক এটা। এই চন্দুকটোত আগবঢ়োৱা হৈছে এই উপহাৰৰ টোপোলাটো। এই চন্দুকটোৰ কথাই যদি আমি আৰম্ভ কৰোঁ, এই চন্দুকটোৱে হৈছে আমাৰ ভাৰতৰ এটা ঐশ্বৰ্য বা ধন বা এটা ইতিহাসৰ, আমাৰ ঐতিহ্যৰ এটা প্ৰতীক। শিশু গছৰ কাঠেৰে তৈয়াৰী এই চন্দুকটো, তাত কাম কৰা হৈছে খুব সুন্দৰকৈ পিতলৰ পাতিবোৰেৰে। আৰু এই ইয়াত খুব সুন্দৰকৈ আমাৰ শিল্পীসকলে নিপুণ হাতৰ পৰশ দি এই যি চন্দুকটো তৈয়াৰ কৰিছে, ইয়াতেই গোটেই উপহাৰখিনি আগবঢ়োৱা হৈছে। আৰম্ভণিতেই কৈছোঁ, চন্দুক হৈছে ধন ঐশ্বৰ্য প্ৰতিপত্তিশীলতাৰ এটা প্ৰতীক আমাৰ ভাৰতীয় সংস্কৃতিত, আৰু সেই চন্দুকটোৱে উপহাৰ হিচাপে আগবঢ়োৱা হৈছে। এই উপহাৰৰ টোপোলাটোত প্ৰতীয়মান হৈছে, প্ৰতিফলিত হৈছে ভাৰতৰ ঐতিহ্য, ভাৰতৰ ইতিহাস, ভাৰতৰ সংস্কৃতি। কাশ্মীৰী কেশৰৰ পৰা আৰম্ভ কৰি দাৰ্জিলিঙৰ চাহলৈকে আৰু অসমৰ মুগালৈকে কি নাই এই চন্দুকটোৰ ভিতৰত। এই চন্দুকটোত অতিথিসকলক আগবঢ়োৱা হৈছে বা বিশ্বৰ নেতাসকললৈ আগবঢ়োৱা হৈছে ৰেড গ'ল্ড বুলি যাক কোৱা হয়, কাশ্মীৰৰ বিখ্যাত কেশৰ। এই কাশ্মীৰী কেশৰ গোটেই বিশ্বত বিখ্যাত, মূল্য খুব মূল্যৱান এই কাশ্মীৰী কেশৰ। আৰু খুব এটা সুক্ষ্মভাৱে এই কাশ্মীৰী কেশৰ তৈয়াৰ কৰা হয় বা গোটোৱা হয়। আৰু জানেনে, খুব এটা দীঘলীয়া খেতিৰ এটা প্ৰক্ৰিয়াৰ মাজেৰে এই কেশৰ তৈয়াৰ হয়। কাশ্মীৰী কেশৰৰ যি উৎপাদন প্ৰক্ৰিয়া বা যি খেতি কৰা গোটেই প্ৰক্ৰিয়াটা দীঘলীয়া সময় লয়। আৰু ইয়াৰ সুগন্ধই ক'ব নে ইয়াৰ ৰঙৰ কথাই ক'ব, গোটেই বিশ্বতে আচলতে অনন্য এটা মাত্ৰা আছে কাশ্মীৰী কেশৰৰ। অতীজৰে পৰা, বহু পূৰ্বৰে পৰা এটা মছলা, অত্যন্ত মূল্যৱান এটা মছলা, এটা স্পাইচ হিচাপে গোটেই বিশ্বত জনাজাত। আৰু সমান্তৰালকৈ ইয়াৰ ঔষধি গুণাগুণো বহুখিনি আছে। সেই কাশ্মীৰী কেশৰ এই টোপোলাটোত, এই চন্দুকৰ ভিতৰত অতিথিসকলক আগবঢ়োৱা হৈছে, ৰেড গ'ল্ড বুলি যাক কোৱা হয়। একেদৰে আমাৰ দেশৰ বিখ্যাত দাৰ্জিলিং টি, দাৰ্জিলিং চাহ, গোটেই বিশ্বত আটাইতকৈ বেছি যদি কোনোবা এবিধ চাহক ভেলিউ দিয়া হয়, সেয়া হৈছে দাৰ্জিলিং টি। আৰু এই দাৰ্জিলিং টি বা দাৰ্জিলিঙৰ চাহ যিধৰণে উৎপন্ন কৰা হয়, ইয়াৰ সুগন্ধৰ কথা বা ইয়াৰ গোন্ধ, ইয়াৰ ফ্লেভাৰৰ কথা অন্যতম, ইয়াৰ এৰোমাৰ কথা আছে, বিশ্বত এটা বেলেগ ধৰণৰ এক চাহিদা আছে দাৰ্জিলিঙৰ চাহৰ। আৰু এই দাৰ্জিলিঙৰ চাহৰ টোপোলা এই চন্দুকটোত আছে। লগতে আছে বিখ্যাত নীলগিৰি চাহো, নীলগিৰি চাহ যি দক্ষিণ ভাৰতৰ পৰিচয়। আৰু নীলগিৰি চাহক লগতে কোৱা হয় খুব এটা ক্লিন ফ্লেভাৰ থকা এবিধ চাহ বুলি, ই গোটেই বিশ্বতে জনাজাত। ইতিমধ্যে আলোকচিত্ৰ আপোনালোকক দেখুৱাইছোঁ, সেই আলোকচিত্ৰত থকা এই পাত্ৰ দুটাতেই এই দাৰ্জিলিং চাহ আৰু নীলগিৰি চাহ প্ৰেৰণ কৰা হৈছে।
চাহৰ ভিতৰত যদি দার্জিলিং চাহ আৰু নীলগিৰি চাহৰ কথা কৈছো ইয়াৰ লগতে কফি আৰাকু কফি বিখ্যাত আৰাকু কফিও আগবঢ়োৱা হৈছে উপহাৰ হিচাপে অতিথিসকলক সম্পূৰ্ণ অৰ্গেনিক পদ্ধতিৰে এই আৰাকু কফি প্ৰস্তুত কৰা হয় যিসকল খেতিয়কে এই কফি খেতি কৰে তেওঁলোকে কোনো ধৰণৰ মেচিন ব্যৱহাৰ নকৰে কোনো ধৰণৰ তাত তেওঁলোকে যি কেমিকেল সেয়া ব্যৱহাৰ নকৰে তেওঁলোকে সম্পূৰ্ণ প্ৰাকৃতিক ৰূপত এই কফি প্ৰস্তুত কৰে আৰু অন্ধ্ৰপ্ৰদেশৰ আৰাকু ভেলীৰ এই বিশেষত্ব এই আৰাকু কফি সেই আৰাকু কফি আগবঢ়োৱা হৈছে জি টুৱেণ্টিৰ নেতাসকলৰ বাবে এই আৰাকু কফিৰ যদি উৎপাদনৰ গোটেই প্ৰক্ৰিয়াটোৰ কথা কওঁ আমি যদি ভাবি লওঁ যে কৃষকৰ খেতিডৰাৰ পৰা একেবাৰে পোনপটীয়াকৈ গ্ৰাহকলৈ এই তাত এটা নিভাঁজ নিখুঁত এটা ব্যৱস্থাৰ মাজেৰে একেবাৰে নিৰ্ভেজাল এবিধ কফি সেই কফি আগবঢ়োৱা হৈছে আমাৰ অতিথিসকলক লগতে আন এবিধ সামগ্ৰী দিয়া হৈছে সেয়া হৈছে বিখ্যাত সুন্দৰবনৰ মৌ সুন্দৰবন জৈৱ বৈচিত্ৰৰে ভৰপূৰ এই সুন্দৰবন আৰু এই সুন্দৰবনৰ এই মৌৱে আচলতে আমাৰ জৈৱ বৈচিত্ৰ আমাৰ দেশখন যে ইমান জৈৱ বৈচিত্ৰ এখন দেশ ইয়াত জৈৱ বৈচিত্ৰতা আছে সেয়া প্ৰতিপন্ন কৰিছে সেয়া প্ৰতিফলিত কৰিছে এই মৌ যি আহৰণৰ যিটো পদ্ধতি মৌচাকৰ পৰা সেয়া ট্ৰেডিশ্যনেলি যিধৰণে বৰ্তমান মৌ পালনৰ বিভিন্ন পদ্ধতি ওলাইছে সেয়া মৌ পালনৰ সেই প্ৰক্ৰিয়াটো নহয় অতীজৰে পৰা যুগ যুগ ধৰি আমাৰ যিসকলে মৌ সংগ্ৰহ কৰে মৌ আহৰণ কৰে প্ৰাকৃতিকভাৱে জংঘলৰ মাজৰ পৰা সেই তেনেকুৱা ধৰণৰ পদ্ধতিৰে আহৰণ কৰা সুন্দৰবনৰ এই বিখ্যাত মৌ আমাৰ যিসকল অতিথি তেওঁলোকক বিশ্ব নেতাসকলক জি টুৱেণ্টিৰ নেতাসকলক আগবঢ়োৱা হৈছে ফ্লেভাৰত খুব ৰিচ আৰু 100% সেয়া বিশুদ্ধ সুন্দৰবনৰ এই বিশেষ মৌ ইয়াৰ গুণাগুণ বহুখিনি আছে পৰম্পৰাগত পদ্ধতিৰে এই মৌ আহৰণ কৰা হয় আৰু এই মৌৰ ইয়াৰ বিশুদ্ধতাৰ ফালৰ পৰাই কওক বা সোৱাদৰ ফালৰ পৰাই কওক এটা বিশেষ নাম আছে বিশ্ব লগতে আন এবিধ উপহাৰ সেয়া হৈছে বিখ্যাত কাশ্মীৰী পশমিনা শ্বল কোনেনো নাজানে এই কাশ্মীৰী পশমিনা শ্বলখনৰ কথা এই পশমিনা ফেব্ৰিকৰ যি কথা কোৱা হয় সেই কাপোৰখনেই আচলতে একেবাৰে সুকীয়া পদ্ধতিৰে বৈ ওলোৱা হয় আৰু ইয়াত খুব ইণ্ট্ৰিকেট কাম কিছু কৰা হয় খুব তাত সূক্ষ্ম ধুনীয়া তাত কাম কিছুমান কৰা হয় আমাৰ শিল্পীৰ নিপুণ হাতৰ পৰশত কাশ্মীৰৰ শিল্পীসকলৰ নিপুণ হাতৰ পৰশত এয়া প্ৰাণ পাই উঠা এখন শ্বল বহু শতিকা পুৰণি এটা প্ৰক্ৰিয়াৰে এই কাশ্মীৰী পশমিনা শ্বল তৈয়াৰ কৰি থকা হৈছে আৰু এই পশমিনা শ্বল উপহাৰ হিচাপে আগবঢ়োৱা হৈছে একেবাৰে নিভাঁজ নিখুঁত আৰু যুগ যুগ ধৰি যি এই তৈয়াৰ কৰা শ্বলখন তৈয়াৰ কৰা যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া চলি আহিছে আৰু সেই দিশৰ পৰা টাইমলেছ এলিগেন্স বুলি ইয়াক কোৱা হয় আন এবিধ সামগ্ৰীয়ে চন্দকটোৰ ভিতৰত দিয়া হৈছে সেয়া হৈছে সুগন্ধি জিগ্ৰানা আতৰ জিগ্ৰানা আতৰৰ এটা বিশেষ নাম আছে উত্তৰ প্ৰদেশৰ কন্নজত ইয়াক যিধৰণে প্ৰস্তুত কৰা হয় একেবাৰে দোকমোকালিতে ঢল পোৱাতে যিসকল খেতিয়কে এই তৈয়াৰ কৰে বা যিসকল শিল্পীয়ে এই আতৰ এই সুগন্ধি তৈয়াৰ কৰে তেওঁলোকে ফুলবোৰ সংগ্ৰহ কৰে বিশেষকৈ জেচমিন আৰু গোলাপৰ বিভিন্ন ভেৰাইটিৰ পৰা তেওঁলোকে সেই সুগন্ধি প্ৰস্তুত কৰে সময় বহুখিনি লয় বিভিন্ন এটা ডেলিকেট প্ৰচেছৰ মাজেৰে এই আতৰ এই সুগন্ধি তৈয়াৰ কৰা হয় আৰু সেই সুগন্ধিৰো এটা বিশেষ নাম আছে এটা ব্যতিক্ৰম সুগন্ধি সেয়া আগবঢ়োৱা হৈছে উপহাৰ হিচাপে আমাৰ অতিথিসকলক আৰু জানেনে এই জিগ্ৰানা আতৰ তৈয়াৰ কৰাৰ যিটো প্ৰক্ৰিয়া সেয়া বহু পুৰণি লগতে আগবঢ়োৱা হৈছে উপহাৰ হিচাপে আমাৰ অতিথিসকলক একোখনিকৈ খাদী স্কাৰ্ফ খাদীৰ কথানো কোনে নাজানে খাদী আমাৰ ভাৰতৰ স্বাধীন ভাৰতৰ এক প্ৰতীক খাদী খাদীক লৈ আমাৰ শেহতীয়াকৈ বহুখিনি দেশত কাম হৈছে আৰু এই খাদী আমাৰ ভাৰতৰ খাদী বিশ্ববিখ্যাত এই খাদী ষ্টল বা এই খাদী স্কাৰ্ফ একোখনকৈ আগবঢ়োৱা হৈছে আমাৰ বিশ্ব নেতাসকলক আৰু লগতে ইয়াৰ উপৰিও এই চন্দুকটোত কইন বক্স আছে তাত মুদ্ৰা আগবঢ়োৱা হৈছে উপহাৰ মুদ্ৰা কিছু দিয়া হৈছে যি থিম সেয়াও আচলতে জি টুৱেণ্টিৰ থিমেৰে তৈয়াৰী এই ষ্টেম্প আৰু মুদ্ৰা উপহাৰ আগবঢ়োৱা হৈছে আৰু কেৱল ইয়াই নহয় ৰাষ্ট্ৰপ্ৰধানসকলৰ যিসকল ৰাষ্ট্ৰপ্ৰধান আহিলে এই জি টুৱেণ্টি শীৰ্ষ সন্মিলনত তেওঁলোকে অংশগ্ৰহণ কৰিলে ৰাষ্ট্ৰপ্ৰধানসকলৰ পত্নীক ফাৰ্ষ্ট লেডীসকলকো আগবঢ়োৱা হৈছে একো একোটা বিশেষ উপহাৰ আৰ্জেণ্টিনাৰ ৰাষ্ট্ৰপতি এলবাৰ্টো ফাৰ্নাণ্ডেজৰ পত্নী মাৰ্চেলা লুচাটিক তেওঁক আগবঢ়োৱা হৈছে এখনি বেনাৰসী ষ্টল
এটা খুব সুন্দৰ কাঠৰ বাকচ এটাৰ ভিতৰত তাত খুব ধুনিয়া কাম কৰা হৈছে সেই কাম কৰা কাঠৰ বাকচটোৰ ভিতৰত এই বেনাৰসী ষ্টলখন তেওঁক উপহাৰ হিচাপে আগবঢ়োৱা হৈছে কিন্তু কেৱল এয়াই নহয় বানাৰসী কাপোৰ যিধৰণে বিশ্ববিখ্যাত এটা বিশেষ সমাদৰ এটা আছে আমাৰ সংস্কৃতিৰ সৈতে বা আমাৰ ঐতিহ্যৰ সৈতে এই বানাৰসৰ এই কাপোৰৰ বা বানাৰসৰ এই ফেব্ৰিকৰ যি এটা আমাৰ সমৃদ্ধিশালী ইতিহাসৰ সৈতে এটা সেয়া প্ৰতীক হিচাপে আমি চাওঁ বা প্ৰতীক হিচাপে বিশ্বই চায় সেই বানাৰসী চিল্ক ষ্টল উপহাৰ হিচাপে দিয়াৰ উপৰিও অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰী আৰু ব্ৰাজিলৰ ৰাষ্ট্ৰপতিৰ পত্নীকো দুয়োগৰাকীৰে পত্নীকো দিয়া হৈছে এটা তেনেকুৱা ধৰণৰে বিশেষ আমাৰ সংস্কৃতি বা আমাৰ ভাৰতৰ এটা বিশেষ এটা চিহ্ন এটা প্ৰতীক সেয়া ইতিমধ্যে কৈছোৱে কাশ্মীৰৰ পশমিনা ষ্টল তেওঁলোকক উপহাৰ হিচাপে দিয়া হৈছে বিশেষকৈ অষ্ট্ৰেলিয়ান প্ৰধানমন্ত্ৰী এণ্টনি এলবানিজৰ পত্নী জডি হেডেন আৰু লগতে ব্ৰাজিলৰ প্ৰেচিডেণ্ট ব্ৰাজিলৰ ৰাষ্ট্ৰপতি লুলা ডি চিলভাৰ পত্নী ৰোজেনগেলা ডি চিলভা তেওঁলোক দুয়োগৰাকীকে এই কাশ্মীৰী পশমিনা ষ্টল তেওঁলোকক দিয়া হৈছে আৰু জানেনে আমাৰ মুগাৰ আমাৰ অসমৰ বিখ্যাত মুগাৰ এখনি ষ্টল কাক উপহাৰ হিচাপে দিয়া হৈছে তেওঁ হৈছে ইণ্ডোনেছিয়াৰ ৰাষ্ট্ৰপতিৰ পত্নী ফাৰ্ষ্ট লেডি ইণ্ডোনেছিয়াৰ ইৰিয়ানা জোকো উইডোডো তেওঁলৈ আগবঢ়োৱা হৈছে এখনি মুগাৰ ষ্টল মুগাৰ কাম কৰা আছে এই ষ্টলখনত যি মুগা আমাৰ অসমৰ প্ৰতীক ইতিমধ্যে কৈছোৱে যে এই গোটেই বাকচটোত উপহাৰৰ এই টোপোলাটোত এই চন্দুকটোত গোটেই ভাৰতখনক প্ৰতিফলিত কৰা কিবা নহয় কিবা এটা সামগ্ৰী আছে কদম কাঠৰ এটা বাকচত এই মুগাৰ যিখন ষ্টল সেয়া উপহাৰ দিয়া হৈছে কদম কাঠৰ এই বাকচ তৈয়াৰ কৰা হৈছে কিন্তু কৰ্ণাটকত কদম কাঠ জানে আমাৰ ভাৰতৰ পৰম্পৰাৰ সৈতে বা আমাৰ ধৰ্মীয় বিভিন্ন ক্ষেত্ৰতো আমাৰ কদমৰ উল্লেখ আছে বা কদম গছৰ উল্লেখ কৰা হয় আৰু সেই দিশৰ পৰা কদম গছ আমাৰ ঐতিহ্যৰ এটা অভিন্ন অংগ লগতে জাপানৰ প্ৰধানমন্ত্ৰী ফুমিঅ' কিশিদাৰ পত্নী য়ুকো কিশিদা তেওঁক আগবঢ়োৱা হৈছে কাঞ্জিৱৰমৰ বিখ্যাত কাঞ্জিৱৰম চিল্কৰ এখন ষ্টল কদমৰ বাকচৰ কদম কাঠেৰে তৈয়াৰী এটা খুব সুন্দৰ ধুনীয়া বাকচ এটা তাত কাম কৰা আছে সেই তেনেকুৱা ধৰণৰ কদমৰ বাকচ এটাৰ ভিতৰতে এই উপহাৰটি ফুমিঅ' কিশিদালৈ আগবঢ়োৱা হৈছে আৰু ইয়াৰ উপৰিও ব্ৰিটেইনৰ ফাৰ্ষ্ট লেডি ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীৰ পত্নী অক্ষতা মূৰ্তি তেওঁক আগবঢ়োৱা হৈছে আন এখনি বানাৰসী চিল্ক ষ্টল খুব সুন্দৰ বাকচ এটাৰ ভিতৰত এই উপহাৰটি তেওঁলৈ আগবঢ়োৱা হৈছে এনেকুৱা ধৰণৰ উপহাৰৰ টোপোলাই আচলতে বিশেষকৈ চৰ্চা লাভ কৰিছে এই উপহাৰৰ টোপোলাটো উপহাৰৰ চন্দুকটোত কি কি আছে সেয়া আপোনালোকক জনালোঁ ইয়াৰ লগতে আৰু বহুকেইগৰাকী প্ৰতিনিধিক বহুখিনি এনেকুৱা ধৰণৰ উপহাৰ আগবঢ়োৱা হৈছে আৰু এয়া G20 শীৰ্ষ সন্মিলনৰ অন্য এটা দিশ এই মুহূৰ্তত আপোনালোকলৈ আগবঢ়ালোঁ কিভাৱে এই গোটেই চন্দুকটো সম্পৰ্কে আপুনিও কমেণ্টছ কৰি নিশ্চয় জনাব পাৰে আৰু ইয়াৰে সৈতে মই বিদায় লওঁ নমস্কাৰ।